প্রিয় ছাত্র ছাত্রী সকল, মই তোমালোকৰ ওচৰত আজি আকৌ আহিছো ক্লাছ টেনৰ এটা বহুত ইম্পৰ্টেণ্ট চ্যাপ্টাৰ, চ্যাপ্টাৰ নম্বৰ ফাইভ, মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন। এই চ্যাপ্টাৰটো আজি তোমালোকৰ ওচৰত লৈ আহিছো। আশা কৰোঁ আগৰ চ্যাপ্টাৰবিলাক বা আগৰ কোৰ্ছ মানে ভিডিঅ'বিলাক খুব ধুনীয়াকৈ বুজি পাইছা আৰু এইটো লেচনটো খুব ভালকৈ বুজি পাবা। কিন্তু ইয়াৰ আগতেই যিবিলাক ছাত্ৰ ছাত্ৰীয়ে মোৰ আগৰ ভিডিঅ'বিলাক চোৱা নাই, অতি সোনকালে সেই ভিডিঅ'বিলাক চাবা। আৰু যদি ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেল, তোমালোকৰ প্ৰিয় চেনেল ফিজিক্স উইথ নবীৰ ছাৰ, ছাবস্ক্ৰাইব কৰিবা আৰু শ্বেয়াৰ কৰিবা আৰু লাইক কৰিবা, যাতে অসমৰ চুকে কোণে মোৰ চেনেল বিস্তাৰিত হ'ব পাৰে। গতিকে কথা বেছি দীঘলীয়া নকৰি মই আৰম্ভ কৰোঁ মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন, ক্লাছ টেনৰ চেপ্টাৰ নম্বৰ ফাইভ। এইটো মেট্ৰিকৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত এটা ইম্পৰ্টেণ্ট চেপ্টাৰ। ইয়াৰ কনচেপচুৱেল মানে কনচেপ্ট বেচিছ বহুত কোৱেশ্যন ইয়াৰ পৰা ছেট হয়। আৰু পৰৱৰ্তী সময়তো তোমালোকে যদি হায়াৰ ছেকেণ্ডেৰী বা ইলেভেন টুৱেলভত যেতিয়া পঢ়িবা তেতিয়াও এইটো চেপ্টাৰ ইম্পৰ্টেঞ্চটো খুব ইম্পৰ্টেণ্ট, মানে পিছলৈ ইয়াৰ কনচেপ্টটো তোমাৰ দৰকাৰ হ'ব। তেতিয়াহ'লে আহোঁ এইটো চেপ্টাৰৰ মূল কথালৈ, মৌলৰ পৰ্যবৃত্ত শ্ৰেণী বিভাজন চেপ্টাৰ ফাইভ। এতিয়া মৌলৰ কথা ক'বলৈ যাওঁতে আচলতে মৌল আমি ক্লাছ নাইন লেভেলৰ পৰাই আমি কিছুমান মৌলৰ বিষয়ে জ্ঞাত আমি পাই আহিছোঁ। বহুতকেইটা মৌলৰ নাম বা চিম্বল বা চিহ্ন আমি পাই আহিছোঁ। আচলতে আমাৰ চাৰিওফালে যিমানখিনি বস্তু আছে সকলোবিলাক পদাৰ্থ, সকলোবিলাক বস্তুৱেই আল্টিমেটলি কিছুমান মৌল নহ'লে কিছুমান যৌগ, আল্টিমেটলি মৌলৰ দ্বাৰাই কিবা নহয় কিবা প্ৰকাৰে মৌলৰ দ্বাৰাই গঠিত। তোমালোকৰ বাৰু মনত পৰিছেনে তেনেকুৱা মৌলৰ কথা? আমি ক্লাছ নাইন লেভেলত যিখিনি পাইছিলোঁ, যেনেকৈ হাইড্ৰজেন চিম্বল আছিলে এইচ, লিথিয়াম, তাৰপিছত তেনেকুৱা পাইছিলোঁ ছডিয়াম, তাৰপিছত কেলছিয়াম, কাৰ্বন, নাইট্ৰজেন, এনেকুৱা ধৰণৰ মৌলৰ কথা পাইছিলোঁ নিশ্চয় তোমালোকৰ মনত আছে। গতিকে এই মৌলবিলাক বাৰু কিমান কিমানটা মৌল আছে? যিহেতু আমাৰ চাৰিওফালে থকা সকলোবিলাক বস্তুই মৌলৰ দ্বাৰাই গঠিত বা পৰমাণুৰ দ্বাৰাই গঠিত বা যৌগৰ দ্বাৰাই গঠিত, চ' কোশ্চিন প্ৰশ্ন হৈছে যে হাউ মেনি নাম্বাৰ্ছ অফ দিছ এলিমেণ্টছ, কেইটা মৌল আছে? আচলতে এইটো এটা ৰিচাৰ্চৰ বিষয়, মানে গৱেষণাৰ বিষয়। চ' তোমালোকৰ বুকছ লেভেলতে মই যাওঁ, এইটো তোমালোকৰ বুকছৰ মতে ইট ইজ 118 মৌল, চৰি 114টা মৌল এতিয়ালৈকে আৱিষ্কাৰ হৈছে। অৱশ্যে ইয়াতকৈ বেছি ডেফিনেটলি হৈছে, আৱিষ্কাৰ হৈছে, কিন্তু যদি পৰীক্ষাত প্ৰশ্ন আহে আমি ক'ম যে 114 অৰ্থাৎ 114টা মৌল এতিয়ালৈকে আৱিষ্কাৰ হৈছে। কিন্তু প্ৰাথমিক অৱস্থাত গোটেইকেইটা মৌলই একেবাৰে আৱিষ্কাৰ হোৱা নাছিলে। মোটামুটি আমি ক'ব পাৰোঁ 1800শতিকামানত প্ৰায় 30টামান মৌলৰ বিষয়ে জনা গৈছিলে। সেই সময়ত 1800শতিকাৰ কথা, তেতিয়া বেছি মৌল আৱিষ্কাৰ হোৱা নাছিলে। সেই সময়ত বিজ্ঞানীসকলৰ মাজত যিহেতু 30টামান মৌলৰ আৱিষ্কাৰ হ'ল, গতিকে সেই সময়ত বিজ্ঞানীসকলৰ মাজত এটা চিন্তা চৰ্চা হ'ল যে এই মৌলবিলাকক আমি যদি এটা এটাকৈ অধ্যয়ন কৰিবলগীয়া হয়, ষ্টাডি কৰিবলগীয়া হয়, চ' দেট উইল নিড এ ভেৰি মাছ টাইম, আৰু প্ৰত্যেকটোৰ কেৰেক্টাৰ বেলেগ বেলেগ, গতিকে আমি এটা কিবা চিমিলাৰিটি পাওঁ নেকি, আমি কিবা আইডেণ্টিফাই মানে মিল পাওঁ নেকি, তেনে ধৰ্মবিলাকৰ সাদৃশ্য কিবা পাওঁ নেকি, এই সাদৃশ্যবিলাক মিলাই পেলাই কিছুমান গ্ৰুপত ভাগ কৰিব পাৰোঁ নেকি, বিজ্ঞানীসকলে এটা ট্ৰাই কৰিছিলে মানে মৌলবিলাকক শ্ৰেণী বিভাজন কৰাৰ কাৰণে। অন দ্য বেচিছ অফ হোৱাট শ্ৰেণী বিভাজন, মানে শ্ৰেণী বিভাজন কোনটো বেচিছত কৰিব বিচাৰিছিলে? কিছুমান ধৰ্মৰ সাদৃশ্য দেখি পেলাই। আচলতে এইটো কথাটো তেনেকুৱা ধৰণৰ যে আমি এনেকুৱা যদি ভাবোঁ যে ছাপ'জ তোমাৰ টেবুলত চববিলাক কিতাপ মানে বিশৃংখল হৈ আছে, মানে ফিজিক্স মানে কি কয় হেৰি বিজ্ঞানৰ কিতাপ, ক্লাছ নাইনৰ কিতাপ, ক্লাছ টেনৰ কিতাপ, মানে ছ'চিয়েলৰ কিতাপ, ছায়েন্সৰ কিতাপ, মেথছৰ কিতাপ, চ' এভৰিথিং ক্লাছ মানে ছিক্সৰ পৰা টেনলৈকে মানে গোটেইখিনি কিতাপ যদি বিশৃংখল অৱস্থাত থাকে, তুমি যদি তাৰ পৰা ক্লাছ টেনৰ ছায়েন্সটো যদি তুমি বিচাৰিব খোজা, চ' তেতিয়া হ'ব কি তোমাৰ খেলিমেলি লাগি যাব, মানে টাইম লাগিব। হয় পাৰিবা বিচাৰি উলিয়াব পাৰিবা, কিন্তু দেট নিডছ এ টাইম। গতিকে যদি সেই কিতাপবিলাক যদি এটা ছিষ্টেমেটিক এৰেঞ্জত যদি ছিষ্টেমেটিকভাৱে এটা সজোৱা থাকিলহেঁতেন, তেতিয়াহ'লে প্ৰথমেই আমি ক'ব পাৰিলোঁ যদি ক্লাছ ছিক্সৰ কিতাপ, ক্লাছ ছেভেনৰ কিতাপ, ক্লাছ এইটৰ কিতাপ, তাৰপৰা আমি উলিয়াব পাৰিলোঁহেঁতেন।
সো এইটো এটা সিস্টেমেটিক এটা থাকিলে বা শ্রেণীবদ্ধভাবে যদি থাকে তেতিয়াহলে আমার সুবিধা হয়। ঠিক তেনেকৈ যদি কোনো এখন দোকানত চাবা যে বিস্কুটর মানে বস্তুর লগত সাবনের বস্তুবিলাক একেলগে নারাখে, কারণ কি এইটো ধর্মটো অলপ মিল নাই। বিস্কুট টাইপ বস্তুবিলাক এটা এটা সিস্টেমত এটা ধরনের রাখি দিয়ে, সাবন টাইপ বস্তুবিলাক এটা ধরনের রাখি দিয়ে, যাতে দোকানীও সোনকালে বিচারি পায় আর মানে তেতিয়া সুবিধা হয়, টাইমর সেভ হয় আর বস্তুবিলাক একেলগে না থাকে। গতিকে যিকোনো অবস্থাতে যেতিয়াই আমি কোনো এটা বস্তু সদৃশ্য চাই পেলাই, সিমিলারিটি চাই পেলাই যেতিয়া আমি এটা শ্রেণীভুক্ত কৰিব বিচাৰো, তেতিয়া কিছুমান ক্যারেক্টার বিচাৰো যে কি ক্যারেক্টার বেসিসত আমি এইবিলাকক শ্রেণী বিভাজন করি। যেনেকে বিস্কুট টাইপসর বস্তুবিলাক এটা সাইডত, সাবন টাইপর বস্তুবিলাক এটা সাইডত, ঠিক তেনেকুৱা বিজ্ঞানীসকলে মৌলবিলাককো শ্রেণী বিভাজন করার কারণে কিছুমান ক্যারেক্টার কিছুমান ধর্ম বিচারিবলে আরম্ভ করলে, যাতে মৌলবিলাকক কিছুমান শ্রেণী বিভাজন করা যায়। বিভিন্ন ধরনের বিজ্ঞানীসকলে ট্রাই করলে, মানে এই কামত এই গবেষণা আরম্ভ করলে যে মৌলবিলাকক আমি শ্রেণী বিভাজন মানে শ্রেণীভুক্ত করব পারো নেকি। কারণ শ্রেণী বিভাজন এই কারণ করব লাগে, কারণ বহুত কেটা মৌল ইতিমধ্যে আবিষ্কার হয়েছে, গোটেকেটা মৌলক আমি এটা এটাকে স্টাডি করা কে আমি যদি সিমিলারিটি থাকা মানে সাদৃশ্য থাকা মৌলবিলাকক এটা গোটত রাখি পেলাই তাক যদি অধ্যয়ন করব পারো, একেলগে পাঁচ ছয়টা মৌল বা একেলগে গোটেখিনি মৌলর ধর্মর বিষয়ে আমি গম পাই যাম। সো তেনেকুৱা এটা আইডিয়া লৈ মৌলবিলাকক শ্রেণী বিভাজন করার কারণে বিজ্ঞানীসকলে গবেষণা আরম্ভ করলে। অবশেষত ইন 1817 ডবারেইনার নামৰ এজন সাইন্টিস্টে, জে ডাব্লিউ ডবারেইনার সাইন্টিস্ট এজন বিজ্ঞানীয়ে মানে কেমিষ্ট মানুহজন, 1817 চনমানত সেই সময়ত আবিষ্কার হওয়া প্রায় 30টামান মৌল, সেই সময়ত আবিষ্কার হওয়া মৌলবিলাকক কিছুমান গোটত ভাগ করিব পাৰিছিল, শ্রেণীবিভাজন করিব পাৰিছিল। কোনে? ডবারেইনারৰ মানে ডবারেইনারে 1817 চন সেই সময়ত আবিষ্কার হওয়া মৌলবিলাকক তিনিটা মৌলক এক একটা গোটত ভাগ করেছিল, আর সেই তিনিটা মৌলক একটা নাম দিছিল ট্রায়ড। কি নাম দিছিল? নিশ্চয় মনত রাখিবা এইটো তিনিটা মৌলক একটা নাম দিছিল, এটা গোটত রাখিছিল আর সেইটো ট্রায়ড বুলি কৈছিল, কেতিয়াবা ট্রিক বুলিও কয়, মন রাখিবা সেইটো কি বুলি কয়, ট্রায়ড। আর কি বেসিসত তিনিটা মৌলক একটা গোটত রাখিছিল? ফর এক্সাম্পল সাপোজ একটা মৌল এ আর একটা মৌল বি, একটা মৌল এ আর একটা মৌল বি আর একটা মৌল সি, ফর এক্সাম্পল হিসাবে ধরে দিছো দেই। গতিকে এই তিনিটা মৌলক একটা গোটত রাখিছিল, একটা ট্রায়ড বনাইছিল। কি বেসিসত? এনেইতো বনোৱা নাছিল, কিবা একটা ধর্ম সদৃশ্য, কিবা একটা সিমিলারিটি পোৱা বা কিবা একটা ইনফরমেশন আছিল, ক্যারেক্টার একে ধরনের আছিল, যার ফলত এই মৌলবিলাকক একটা গোটত ভাগ করব পাৰিছিল। তেখেতর ডবারেইনারর মেইন সূত্রটো আছিল যে দেখা যায় যে এই তিনিটা মৌল যেবিলাক ট্রায়ড গঠন করেছিল সেই তিনিটা মৌলর মাজরটোর তিনিটা মৌলর যদি আমি ক্রমাগতভাবে যদি আমি কি কয় পারমাণবিক ভরর বর্ধিত ক্রমত সজাও, মানে পারমাণবিক ভর হিসাবে যদি সজাও, তেতিয়াহলে দেখা যায় যে আটাইতক কম পারমাণবিক ভরর মৌল এটা রাখিল, সাপোজ ইয়াত সাপোজ 2 রাখিল, আর 3 নম্বর মৌলটোর পারমাণবিক ভর যদি 4 হয় তেতিয়াহলে এই প্রথমটো মৌলর পারমাণবিক ভর আর 3 নম্বর মৌলটোর পারমাণবিক ভরর যোগ মানে যোগ করে এভারেজ ললে গড় ললে মাজরটোর পারমাণবিক ভরর ইকুয়াল হয়ে যায়, বা একজাক্টলি ইকুয়াল নহলেও নিয়ারলি ইকুয়াল হয়, অল্প সমান পরিমাণের হয়। তার মানে এনেকা পাইছিল যে প্রথমটো মৌলর পারমাণবিক ভর আর 3 নম্বর মৌলটোর পারমাণবিক ভরর যোগফল হলো হয়েছে তোমার তোমালোকর ইয়াত হবো 6 গড় ললে ডিভাইডেড বাই 2, সো ইট উইল বি 3, সো অ্যাপ্রক্সিমেট 3 নহলেও অ্যাপ্রক্সিমেট 3 অসরসরে হয়ে থাকে। তো তেনেকা ধরনের মৌলবিলাকক এক একটা গোটত ভাগ করেছিল। গতিকে ডবারেইনারে যেতিয়া ট্রায়ড গঠন করেছিল তার মূল ভিত্তিটো কি আছিলে, যে মৌলবিলাকক তিনিটা মৌলক একটা গোটত রাখিছিল, তার ট্রায়ড বুলি কোৱা হৈছিল। আর ট্রায়ড এটার প্রথম মৌলটো আর 3 নম্বর মৌলটোর
পাৰমাণৱিক ভৰৰ মানে প্ৰথম মানে এনেকুৱা বেচিছত প্ৰথম মানে যাৰ পাৰমাণৱিক ভৰ আটাইতকৈ কম আৰু এই তিনিটাৰ ভিতৰত যাৰ পাৰমাণৱিক ভৰ আটাইতকৈ বেছি অৰ্থাৎ কম পাৰমাণৱিক ভৰ আৰু বেছি পাৰমাণৱিক ভৰৰ মৌল দুটাৰ পাৰমাণৱিক ভৰৰ গড় মান উলিয়ালে মধ্যৱৰ্তী মৌলটোৰ পাৰমাণৱিক ভৰৰ প্ৰায় সমান হৈ যায় তেনেকুৱা ধৰণৰ মৌলবিলাকক একোটা গোটত ভাগ কৰিছিল আৰু দেখা পাইছিলে যে সেইবিলাকৰ ধৰ্ম কিছু পৰিমাণে মিল দেখা পাইছিলে চ' সেইটোক কোৱা হয় ডবাৰিন আৰু ট্ৰায়ড তেখেতে মুঠ তিনিটা ট্ৰায়ড গঠন কৰিব পাৰিছিলে এটা হৈছে তোমাৰ লিথিয়াম ছোডিয়াম পটেছিয়াম চাবা ইয়াত আমি দেখুৱাব পাৰিম তেখেতে তিনিটা ট্ৰায়ড গঠন কৰিছিলে প্ৰথমটো হৈছে লিথিয়াম তাৰপিছতটো হৈছে ছোডিয়াম তাৰপিছতটো হৈছে পটেছিয়াম এই তিনিটা মৌলক একোটা গোটত ৰাখিছিল কি বেচিছত ৰাখিছিল দেখিছিল যে লিথিয়ামৰ পাৰমাণৱিক ভৰ 6.9 মই এপ্ৰক্সিমেটলি 7 বুলি ধৰি ল'লোঁ 7 আৰু পটেছিয়ামৰ পাৰমাণৱিক ভৰ 3.39 3.9 নহয় 39 এপ্ৰক্সিমেটলি 39 তেতিয়াহ'লে 7 আৰু 39ৰ এডিশ্যন কৰিলে যোগ কৰিলে কিমান হ'ব 46 39 আৰু 7 যোগ কৰিলে হ'বতো 46 ডিভাইডেড বাই 2 চ' ইট উইল বি 23 দেখা যায় যে ছোডিয়ামৰ পাৰমাণৱিক ভৰ 23 বা ইয়াৰ ওচৰ ওচৰে হয় গতিকে এই তিনিটা মৌল লিথিয়াম ছোডিয়াম আৰু পটেছিয়ামক একোটা ট্ৰায়ড গঠন কৰিছিলে তাৰ ফলত লাভালাভ কি হৈছে যে এই তিনিটা ৰাখিলেই হ'ল এই তিনিটা ৰখাৰ পিছত দেখা পাইছিলে যে লিথিয়াম ছোডিয়াম পটেছিয়াম তিনিওটাই এটা এটা মানে ধাতু এটা ধৰ্ম মিল আছে তিনিওটা মৌলৰ যোজ্যতা 1 তিনিওটা মৌলৰ যোজ্যতা 1 আৰু কি পাইছিলে যে এইবিলাকৰ তিনিওটা মৌলৰ যদি আমি হাইড্ৰক্সাইড যদি বনাওঁ তেতিয়াহ'লে তিনিওটা মৌলৰ হাইড্ৰক্সাইড ক্ষাৰকীয় ধৰ্মগুণযুক্ত হাইড্ৰক্সাইড মানে ছোডিয়াম চাব ছোডিয়াম ইয়াৰ লগত যদি হাইড্ৰক্সাইড যোগ হৈ যায় তেতিয়াহ'লে ছোডিয়াম হাইড্ৰক্সাইড চ' এইটো এটা খাৰ গুণসম্পন্ন ক্ষাৰকীয় গুণসম্পন্ন পটেছিয়াম হাইড্ৰক্সাইড ক্ষাৰকীয় গুণসম্পন্ন চ' তেনেকুৱা ধৰ্মৰ মিল পাইছিল ট্ৰায়ডবিলাকৰ মাজত ধৰ্মৰ মিল পাইছিল ঠিক তেনেকৈ 2 নম্বৰ ট্ৰায়ডে তেখেতে বনাইছিলে কেলছিয়াম ষ্ট্ৰেনছিয়াম আৰু বেৰিয়াম ইয়াৰো মিল আছিলে যে প্ৰথম এই গোটেইকেইটা মৌলৰ যোজ্যতা 2 ইয়াত যেনেকৈ তিনিওটা মৌলৰ যোজ্যতা 1 ইয়াৰ গোটেইকেইটা মৌলৰ যোজ্যতা 2 আৰু তিনিওটাই ধাতু তো তেনেকুৱা ধৰণৰ ছিমিলাৰিটি বা মিল পাইছিলে আৰু একোটা গোট বনাইছিলে 3 নম্বৰ আৰু এটা গোট পাইছিলে সেইটো হৈছে ক্লৰিন ব্ৰমিন আইডিন এই তিনিটা গোট বনাইছিলে ইয়াতো চাবা ইয়াতো যদি আমি নাম্বাৰবিলাক যদি আমি যোগ কৰি চাওঁ তেতিয়াহ'লে প্ৰথমটোৰ পাৰমাণৱিক ভৰ আৰু 3rd নম্বৰটোৰ পাৰমাণৱিক ভৰৰ যোগফল মাজৰটোৰ এপ্ৰক্সিমেট ইকুৱেল হয় অৰ্থাৎ নিয়াৰলি ইকুৱেল হয় ওচৰাওচৰি হয় গতিকে এই তিনিওটা এটা গোটত ৰাখিছিলে ঠিক তেনেকৈ ক্লৰিন ব্ৰমিন আইডিনকো একোটা গোটত ৰাখিছিলে আৰু সেই সময়ত ডবাৰেইনাৰে এই তিনিটা গোট বা এই তিনিটা ট্ৰায়ড গঠন কৰিব পাৰিছিলে সেই সময়ত আৱিষ্কাৰ হোৱা মৌলবিলাকৰ ভিতৰত কিন্তু গোটেইকেইটা মৌলক তেখেতে এই ট্ৰায়ড গঠন কৰিব পৰা নাছিলে মাত্ৰ তিনিটা ট্ৰায়ড গঠন কৰিব পাৰিছিলে সেইটো বাৰু ডিমেৰিটছ অসুবিধা বা সীমাবদ্ধতা ঠিক আছে গতিকে কথা হ'ল যে ডবাৰেইনাৰে প্ৰাথমিক অৱস্থাত মানে প্ৰথম অৱস্থাত মৌলবিলাকক শ্ৰেণী বিভাজন কৰাৰ কাৰণে এটা চেষ্টা কৰিছিল তাৰ কাৰণে এটা কিছু পৰিমাণে সফল হৈছিল সেই সময়ত আৱিষ্কাৰ হোৱা মৌলবিলাকৰ ভিতৰত তিনিটা ট্ৰায়ড গঠন কৰিব পাৰিছিল ট্ৰায়ডবিলাক কোনটো বেচিছত গঠন কৰে মই এইমাত্ৰ ব্যাখ্যা কৰিলোঁ যে প্ৰথমটো আৰু তৃতীয়টোৰ পাৰমাণৱিক ভৰৰ গড় মান হৈছে মধ্যৱৰ্তী পৰমাণুটোৰ পাৰমাণৱিক ভৰৰ মান প্ৰায় ওচৰাওচৰি হৈ যায় চ' সেইটো আছিলে ডবাৰেইনাৰৰ ট্ৰায়ড গতিকে পৰীক্ষাত যদি প্ৰশ্ন আহে যে ডবাৰেইনাৰৰ ট্ৰায়ডৰ এটা এক্সাম্পলটো এটা উদাহৰণ দিয়া চ' ইট উইল বি এ এক্সাম্পল লিথিয়াম ছোডিয়াম পটেছিয়াম নহ'লে কেলছিয়াম ষ্ট্ৰেনছিয়াম বেৰিয়াম নহ'লে ক্লৰিন ব্ৰমিন আয়োডিন ঠিক আছে সেইটো হৈছে তোমাৰ ডবাৰেইনাৰৰ ট্ৰায়ড কেইটা ট্ৰায়ড গঠন কৰিব পাৰিছিলে 3টা এতিয়া আহোঁ ডবাৰেইনাৰৰ যিখিনি কাম কৰিলে মৌলবিলাক শ্ৰেণী বিভাজন কৰাৰ কাৰণে তাৰ কিছু সুফল বা মানে মেৰিটছ মানে সফলতা তেতিয়াহ'লে সফলতাৰ ভিতৰত আমি দুটামান সফলতা লিখিম সফলতা মেৰিটছ বুলি ক'ম আমি তাক সফলতা
এক নম্বৰ সফলতাটো হৈছে তোমালোকে মানে কলম আৰু কাগজ লৈ লিখি ল'ব পৰা। এক নম্বৰ সফলতাটো হৈছে যে ডভেনাৰে সেই সময়ত আৱিষ্কাৰ হোৱা মৌলবিলাকৰ ভিতৰত তিনিটা মৌলক লগ লগাই পেলাই একো একোটা গোট গঠন কৰিব পাৰিছিল, তাক নাম দিছিলে ট্ৰায়ড, আৰু তেখেতে নয়টা ট্ৰায়ড গঠন কৰিব পাৰিছিলে। চ' এক নম্বৰ হৈছে তিনিটা, চৰি নয়টা নহয় তিনিটা ট্ৰায়ড গঠন কৰিব পাৰিছিলে, তিনিটা ট্ৰায়ড গঠন কৰিছিল ডভেনাৰৰ এক নম্বৰ সফলতা। দুই নম্বৰ আমি ক'ব পাৰোঁ যে ডভেনাৰে যিটো কাম কৰিছিলে তেখেতে ষ্টাডি কৰি গৱেষণা কৰি আচলতে পাৰমাণৱিক ভৰৰ লগত যে মৌলবিলাকৰ ধৰ্মৰ কিবা সদৃশ্য থাকিব পাৰে বা পাৰমাণৱিক ভৰৰ ওপৰত ভিত্তি কৰি যে মৌলবিলাকক শ্ৰেণী বিভাজন কৰিব পাৰি, এই আইডিয়াটো, এই ধাৰণাটোৰ এটা সূচনা আৰম্ভ কৰিছিলে। আৰু তাৰ পৰাই পৰৱৰ্তী বৈজ্ঞানিকসকলে ইয়াৰ মানে পাৰমাণৱিক ভৰ আৰু মৌলবিলাকৰ ভৌতিক ধৰ্ম বা মৌলবিলাকৰ ধৰ্মৰ ওপৰত এটা সম্পৰ্ক স্থাপন কৰিব পাৰিছিল। তাৰমানে আমি ক'ব পাৰোঁ যে তেখেতে ডভেনাৰৰ ট্ৰায়ডে বা ডভেনাৰৰ চেষ্টাই পাৰমাণৱিক ভৰ, মৌলৰ পাৰমাণৱিক ভৰ, পাৰমাণৱিক ভৰ আৰু মৌলৰ পাৰমাণৱিক ভৰ আৰু মৌলৰ ধৰ্মৰ মাজত সম্পৰ্ক স্থাপন কৰাত প্ৰেৰণা যোগাইছিল, প্ৰেৰণা দিছিল, পিছৰ বৈজ্ঞানিকসকলক এটা উৎসাহ দিছিল কি যে এইটোৰ মাজত এটা ৰিলেশ্যন আছে, দিছ ইজ ভেৰি বিগ এচিভমেণ্ট। কাৰণ সেইটোৰ পৰাই বিজ্ঞানীসকলে লাইন এটা পাই গৈছিল যে হয় আমি পাৰমাণৱিক ভৰ আৰু মৌলবিলাকৰ ধৰ্মৰ মাজত কিবা ৰিলেশ্যন আছে কি না, তো সেইটো এটা প্ৰেৰণা যোগাইছিল। চ' এই দুটা হৈছিলে তোমাৰ ডভেনাৰৰ সফলতা, মনত থাকিব, তোমালোকে লগে লগে লিখি ল'ব পৰা। অ'কে, এতিয়া আহোঁ ডভেনাৰৰ বিফলতা, ডিমেৰিটছ, কি কি অসুবিধা হৈছিলে আমি লিখিব পাৰোঁ ডভেনাৰৰ বিফলতা বা সীমাবদ্ধতা, চৰি সীমাবদ্ধতা। সীমাবদ্ধতা তোমালোকে লগে লগে লিখিব পৰা যে ডভেনাৰৰ সীমাবদ্ধতাৰ যিটো সূত্ৰ আগবঢ়াইছিলে সীমাবদ্ধতাটো হৈছে যে তেখেতে সেই সময়ত আৱিষ্কাৰ হোৱা মৌলবিলাকক গোটেইকেইটা মৌলক ট্ৰায়ড গঠন কৰিব পৰা নাছিল, মাত্ৰ নয়টা মৌলৰ লগত লগ লাগি ট্ৰায়ড গঠন কৰিব পাৰিছিল, মাত্ৰ তিনিটা ট্ৰায়ডহে গঠন কৰিব পাৰিছিল। গতিকে এইটো এটা এক নম্বৰ সীমাবদ্ধতা যে গোটেইকেইটা মৌলৰ ট্ৰায়ড গঠন কৰিব পৰা নাই, মাত্ৰ নটা মৌললৈ তিনিটা ট্ৰায়ড গঠন কৰিছিল। ঠিক আছে, এইটো হৈছে এক নম্বৰ সীমাবদ্ধতা। এতিয়া দুই নম্বৰ সীমাবদ্ধতাটো হৈছে দেখা যায় যে মাত্ৰ নটা মৌলৰ লগতলৈ তিনিটা ট্ৰায়ড গঠন কৰিছিল বাৰু, ঠিক আছে, এইটো এটা সীমাবদ্ধতা আছিল। দেখা যায় যে এই যে চোৱা ক্লৰিন ব্ৰমিন আইডিন এটা ট্ৰায়ড আছিল, কিন্তু এই ক্লৰিন ব্ৰমিন আইডিন এই ট্ৰায়ডৰ উপৰিও এনেকুৱা জাতীয় আৰু এটা মৌল আছে, সেইটো হৈছে ফ্লুৰিন ক্লৰিন ব্ৰমিন। ফ্লুৰিন ক্লৰিন ব্ৰমিনত ফ্লুৰিন ক্লৰিন ব্ৰমিন একেধৰণৰ মৌল আমি জানো, হেলোজেন মৌল। এই মৌলবিলাক ফ্লুৰিন ক্লৰিন ব্ৰমিন এই মৌলবিলাকক ট্ৰায়ড গঠন কৰিব পৰা নাই, কাৰণ এই মৌলবিলাকক দিলে মাজৰ যিটো আহিব লাগে যেনেকৈ ফ্লুৰিনৰ 9, ক্লৰিনৰ 35.5
আর ব্রোমিনর হইছে তোমার 80 79.9 79.9 মানে অ্যাপ্রক্সিমেটলি 80 তেতিয়া সোয়া 80 আর 9 সো ইট উইল বি 89 মানে 80 আর 9 ইট উইল বি 89 মানে 90 90 গোর ললে 45 হইছে আলটিমেটলি ক্লোরিনর 35.5 হে কিন্তু ইয়ার এভারেজ ললে গোর ললে 45 আই যায় গুড়িকে ফ্লুরিন ক্লোরিন ব্রোমিনক লই ট্রাইড গঠন করিব পড়া নাই অর্থাৎ তেখেতে কোয়া মতে একে ধরনের মৌলৈ একটা ট্রাইডত অন্তর্ভুক্ত করিব পড়া নগৈছিল ঠিক আছে গতিকে আমি এখানে কব পাৰো যে এটা একটা দুই নম্বর অসুবিধা যে একে ধরনের মৌলক একে ধরনের মৌলক একটা ট্রায়োডত ট্রায়োডক গঠন করিব পড়া নাই গঠন করিব পড়া নাই সো এই দুটা হইছে উল্লেখযোগ্য সীমাবদ্ধতা ঠিক আছে যদিও তেখেতে লিমিটেশন আহি গল সীমাবদ্ধতা আহি গল তথাপিও এটা উল্লেখযোগ্য এটা দিশ উন্মোচিত কইলে যে পারমাণবিক ভরৰ লগত মৌলবিলাকৰ ধৰ্মৰ কিবা ৰিলেচন আছে নেকি তাৰ কাৰণে পিছৰ পৰ্যায়ৰ বিজ্ঞানীসকলক এটা প্ৰেৰণা যোগাইছে আৰু সেইটো হিচাপেই পিছৰ বহুত বিজ্ঞানীসকলে সেই দিশতেই কাম আৰম্ভ কৰিলে আৰু অৱশেষত 1866 চনমানত নিউলেন্স নামৰ এজন বিজ্ঞানীয়ে এই দিশত অলপ সফলতা আৰম্ভ কৰিলে আৰু এটা নিউলেন্সৰ অষ্টক সূত্র নামে একটা সূত্র আবিষ্কার করলে এই সূত্রটা কি এটা আমি একটু ব্যাখ্যা করি নিউলেন্সর অষ্টক সূত্র এই নিউলেন্স নামের মানুষ সায়েন্টিস্ট জনে বিজ্ঞানী জনে 1866 সনমানত নিউলেন্স নামের বিজ্ঞানী জনে এজন কেমিস্ট্রি মানুষ আছিল মানে এজন রসায়নবিদ আছিল লগতে তেখেতে মিউজিক ভাল পোৱা মানুহ আছিলে সংগীতক ভাল পোৱা মানুহ আছিলে তেখেতে কেমিষ্ট্ৰিক মিউজিকৰ লগত কম্বাইনেশ্যন কৰিছিলে মানে মানে মিল খুৱাই দিছিলে যিহেতু তেখেতে মিউজিকক ভাল পাইছিলে আৰু এইটো বেচিছত মানে আগত আগবঢ়াই দিয়া ডবাৰেনাৰে আগবঢ়াই দিয়া থিও মানে ধাৰণাৰ প্ৰতি আগ্ৰহী হৈ তেখেতে কাম কৰিছিলে আৰু ভাবিছিল যে মৌলবিলাকক পাৰমাণৱিক ভৰৰ ওপৰত ভিত্তি কৰি আমি কিবা মৌলবিলাকৰ ধৰ্মৰ লগত কিবা সম্পৰ্ক উলিয়াব পাৰোঁ নেকি আৰু অৱশেষত নিউলেন্সে এটা সূত্ৰ আৱিষ্কাৰ কৰিলে আৰু সূত্ৰটোক নাম দিলে নিউলেন্সৰ অষ্টক সূত্ৰ আৰু এই সূত্ৰটো মতে মই কৈছিলোঁ যে নিউলেন্সে যিহেতু এটা মিউজিক ভাল পোৱা মানুহ আছিলে কেমিষ্ট্ৰিৰ লগত মিউজিকৰ কম্বিনেশ্যন কৰি দিছিলে যে মিউজিকৰ আমি জানো যে মানে যেনেকৈ মানে ইণ্ডিয়ান সংগীতবিলাকত যেনেকৈ সাৰেগামা পাধানি থাকে ওয়েস্টার্ন মিউজিকবিলাকতো সেই একেই থাকে মানে সাতটা বস্তুয়ে থাকে তো তার লগত রিলেশন করেছিল তো আমি এটা এনেকে লিখিব পাৰো সা মানে 1 2 3 4 5 6 7 প্রথমটো নাম দিছিলে সা তারপর রে তারপর গা তারপর মা তারপর পা তারপর ধা তারপর নি আমি জানো সা রে গা মা পা ধা নি সা নির পিছত আকো সাহ এটু সংগীতৰ এটা সুৰ তো এটোৰ ওপৰ এটোৰ লগত মিল কৰি পেলাই তেখেতে নিউলেন্সৰ অষ্টক সূত্ৰটো আগবঢ়াইছিলে কেনেকে তেখেতে এটা কাম কৰিছিলে যে মৌলবিলাকৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাইছিল পাৰমাণৱিক ভৰ মৌলবিলাকৰ প্ৰত্যেকটো মৌলৰ সেই সময়ত আৱিষ্কাৰ হোৱা মোটামুটি 56 মৌল এটা আৱিষ্কাৰ হৈছিলে সেই সময়ত 56 মৌলবিলাকক পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাইছিলে ইন দ্য ইনক্ৰিজ ৱাৰ্ডাৰ অফ এটমিক মাছ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰম মানে আটাইতকৈ কম পাৰমাণৱিক ভৰৰ পৰা তাৰপিছত পিছৰ মৌলটো ৰাখিছে তাতকৈ অলপ বেছি পাৰমাণৱিক ভৰৰ তাতকৈ আৰু অলপ বেছি পাৰমাণৱিক ভৰৰ গতিকে সেই সময়ত আৱিষ্কাৰ হোৱা হাইড্ৰজেনৰ পৰা আৰম্ভ কৰি পেলাই
থরিয়ামলৈকে গোটেইকেইটা মৌলক পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাইছিল। তেখেতৰ নিউলেন্সৰ অষ্টকৰ সূত্ৰটোৰ মূল ভিত্তিটো আছিলে পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাইছিল। আৰু সজোৱাৰ পিছত দেখা গৈছে যে যদি এনেকৈ দেখা পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজোৱা হয় তেতিয়াহ'লে দেখা যায় যে যিকোনো মৌলৰ প্ৰথম মৌলৰ পৰা আৰম্ভ কৰি 7 নম্বৰ মৌলৰ পিছত 8 নম্বৰ মৌলটো 1 নম্বৰ মৌলৰ লগত ধৰ্মৰ লগত মিল খাই যায়। যিকোনো মৌলৰ ষ্টাৰ্টিং কৰিলে মৌলৰ পৰা যদি আমি মানে পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজালোঁ, সজোৱাৰ পিছত যদি আমি ষ্টাৰ্ট কৰোঁ যিকোনো এটা মৌলৰ পৰা 1, 2, 3 কৰি যদি আমি 7-7ৰ পিছত যেতিয়া 8 নম্বৰ মৌলটো আহিব তেতিয়া আকৌ প্ৰথম মৌলটোৰ লগত সিহঁতৰ ধৰ্মটো মিল খাই যায়। ফৰ এক্সাম্পল, তেখেতে যিটো পৰ্যবৃত্ত তালিকা বনাইছিলে তাৰ এটা নমুনা মই ইয়াত দিব খুজিছোঁ। কৈছিলে প্ৰথম মৌলটো তেতিয়া আৱিষ্কাৰ হোৱা প্ৰথম মৌলটো আছিলে হাইড্ৰজেন। হাইড্ৰজেনৰ পাৰমাণৱিক ভৰ আটাইতকৈ কম আছিলে, গতিকে হাইড্ৰজেন। তাৰপিছৰ মৌলটো আমি জানো হিলিয়াম। হিলিয়াম সেই সময়ত আৱিষ্কাৰ হোৱা নাই, অৰ্থাৎ নবেল গেছবিলাক, বুজি পাইছা, নবেল গেছবিলাক তেতিয়া আৱিষ্কাৰ হোৱা নাছিলে। হাইড্ৰজেনৰ পিছত লিথিয়াম, বেৰিলিয়াম, বৰন, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, লিথিয়াম, বেৰিলিয়াম, বৰন, কাৰ্বন, নাইট্ৰজেন, অক্সিজেন, ফ্লুৰিন। তাৰপিছত নিয়ন আৱিষ্কাৰ হোৱা নাছিলে, ছোডিয়াম, মেগনেচিয়াম, এলুমিনিয়াম, চিলিকন, ফসফৰাছ, সালফাৰ, তাৰপিছত ফসফৰাছ, সালফাৰ, ক্লোৰিন, তাৰপিছত আৰ্গন আৱিষ্কাৰ হোৱা নাছিলে, হেলোজেন মৌল, তাৰপিছত পটেচিয়াম, তাৰপিছত কেলছিয়াম, এনেকুৱা আৰু মৌল দিছিলে। আপ টু 56তম মৌল থোৰিয়াম বুলি কোৱা হয়। গতিকে এনেকৈ মৌলবিলাকক শ্ৰেণী বিভাজন কৰিছিলে। কোনটো বেছিছত চা ৰে গা মা পা ধা নি কেনেকৈ বুজাইছিলে যে মৌলবিলাকৰ পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত যদি সজোৱা হয়, চাপ'জ এইটো মানে বৰ্ধিত ক্ৰম মানে বুজি পাইছা, ইনক্ৰিজিং ৱাৰ্ডাৰ, পাৰমাণৱিক ভৰ ইয়াত আটাইতকৈ কম, তাতকৈ ইয়াৰ বেছি, তাতকৈ ইয়াৰ বেছি, তাতকৈ ইয়াৰ বেছি, এনেকৈ যদি আমি ছিৰিয়েলি ফ্ৰম বটম টু হাইয়েষ্ট যদি আমি বহুৱাই যাওঁ তেতিয়াহ'লে দেখা পোৱা যায় যে এভৰি 8 নম্বৰ মৌল, প্ৰতিটো 8 নম্বৰ মৌলটো প্ৰথম মৌলৰ লগত তাৰ ধৰ্মৰ লগত সদৃশ দেখা যায়। ফৰ এক্সাম্পল, হাইড্ৰজেন আছে, তেতিয়াহ'লে হাইড্ৰজেনো 1, 1, 2, 3, 4, 5, 6, 7, 8 নম্বৰ মৌলটো কি হ'ব, ফ্লুৰিন। অৰ্থাৎ হাইড্ৰজেন আৰু ফ্লুৰিনৰ ৰাস মানে ধৰ্ম, কিছুমান ধৰ্ম একেই। আমি জানো যে হাইড্ৰজেন আৰু ফ্লুৰিনৰ দুয়োটাৰ যোজ্যতা 1, দুয়োটাই যোজ্যতা 1, গতিকে দুয়োটাই এটা মানে অধাতু। তো তেনেকুৱা ধৰণৰ যে চাপ'জ যিকোনো লিথিয়ামৰ পৰা ষ্টাৰ্ট কৰোঁ, লিথিয়াম মানে 1, 2, 3, 4, 5, 6, 7, 8 নম্বৰ কোনটো, ছোডিয়াম। গতিকে লিথিয়ামৰ লগত ছোডিয়ামৰ মিল আছে, কাৰণ এভৰি 8 নম্বৰ মৌলটো 1 নম্বৰ লগত ধৰ্মৰ মিল আছে। কাৰণ চোৱা, লিথিয়াম আৰু ছোডিয়াম দুয়োটাৰ যোজ্যতা 1, দুয়োটাই ধাতু, বহিখলত এটা এটা ইলেক্ট্ৰন আছে, গতিকে কিছুমান ধৰ্মৰ চিমিলাৰিটি আছে। তেখেতে যিকোনো মৌল আমি চব কাৰ্বনৰ পৰা ষ্টাৰ্ট কৰোঁ, তেতিয়া 1, 2, 3, 4, 5, 6, 7, 8, অৰ্থাৎ কাৰ্বন আৰু চিলিকন, কাৰ্বন 1 নম্বৰ ধৰিছিলোঁ, 8 নম্বৰত কোনটো আহিল, চিলিকন, অৰ্থাৎ 1 নম্বৰ আৰু 8 নম্বৰৰ ধৰ্ম চিমিলাৰিটি আছে। এইটোকে কোৱা হয়, এই যে মই যে হিচাপ কৰি ক'লোঁ যে এভৰি 8 নম্বৰ মৌলটোৱে প্ৰথমটোৰ লগৰ ধৰ্ম একে, গতিকে এইটোক কোৱা হয় নিউলেন্সৰ অষ্টসূত্ৰ। তেখেতে এনেকৈয়ে আপ টু 56 মৌলক নিউলেন্সৰ অষ্টসূত্ৰত শ্ৰেণী বিভাজন কৰিছিল। কিন্তু মানে গধুৰ মৌলবিলাকৰ কাৰণে সেইটো বাৰু ইমান প্ৰযোজ্য নহ'ল, এপ্লিকেবল নহ'ল। কেলছিয়ামলৈকে নিউলেন্সৰ আগবঢ়োৱা সূত্ৰটো ধুনীয়াকৈ প্ৰযোজ্য আছিল, অৰ্থাৎ মিল খাই গৈছিল। তাৰপিছত কিছুমান মৌলক তাৰ পিছৰ মৌলবিলাকক ইমান ধুনীয়াকৈ এডজাষ্ট কৰিব পৰা নাই। ইয়াৰ উপৰিও হেলোজেন মৌলবিলাক তেতিয়া আৱিষ্কাৰ হোৱা নাই, আৰু তেখেতে পিছত পৰৱৰ্তী সময়ত যে মৌলবিলাক আৱিষ্কাৰ হ'ব সেই বিষয়ে জ্ঞাত নাছিলে আৰু ভবাও নাই যে মৌল আৱিষ্কাৰ হ'ব, গতিকে সেইটো এটা ডিমেৰিটছ, বাৰু সেইটো পিছত কৈ আছোঁ। গতিকে এইটো আছিলে নিউলেন্সৰ অষ্টসূত্ৰ। গতিকে আমি যদি ইন ৰিটেন মানে লিখিব পাৰোঁ নিউলেন্সৰ অষ্টকৰ সূত্ৰটো কি, তেতিয়াহ'লে আমি এনেকৈ লিখিব লাগিব। কথাটো নিশ্চয় বুজি পাইছা, যেনেকৈ কাৰ্বন আৰু চিলিকনৰ
আমি একেধরণৰ পালোঁ, কাৰ্বনৰ যতুৰ্থ চাৰি, চিলিকনৰ যতুৰ্থ চাৰি, আৰু এটা ইম্পৰ্টেণ্ট ধৰ্ম আছে, কাৰ্বনিক কেটেনেশ্যন ধৰ্ম দেখুৱায়, চিলিকনেও কেটেনেশ্যন ধৰ্ম দেখুৱায়। কেটেনেশ্যন মানে অন্য একো নহয় যে কাৰ্বনিক কাৰ্বনৰ মাজত মানে বিক্ৰিয়া কৰি পেলাই বা কাৰ্বনে অইন কাৰ্বনৰ লগত লগ লাগি পেলাই দীঘল শৃংখলযুক্ত যৌগ গঠন কৰিব পাৰে, ঠিক তেনেকৈ চিলিকনেও পাৰে। তেনেকুৱা ধৰ্ম প্ৰপাৰ্টি থকা মৌলবিলাক কোৱা হয় কেটেনেশ্যন ধৰ্ম, মানে সেই তেনেকুৱা প্ৰপাৰ্টি তেনেকুৱা ধৰ্ম কোৱা হয় কেটেনেশ্যন। কাৰ্বনিক অন্য নিজে কাৰ্বনে অন্য কাৰ্বনৰ লগত লগ লাগি চেইন যৌগ গঠন কৰিব পাৰে, শৃংখল, তো তেনেকুৱা চিলিকনৰ প্ৰপাৰ্টি আছে। চ' সেইবিলাকক কোৱা হৈছে এটা একে ধৰ্ম বিশিষ্ট। গতিকে আমি নিউলেন্সৰ অষ্টকৰ সূত্ৰটো লিখিব খুজি আছোঁ। গতিকে নিউলেন্সৰ অষ্টকৰ সূত্ৰটো যদি আমি লিখিব খোজোঁ, তেতিয়াহ'লে আমি এনেকৈ লিখিম যে মৌলবোৰক পাৰমাণৱিক ভৰত বৰ্ধিত ক্ৰমত সজালে, ঠিক আছে, মৌলবোৰক পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজালে প্ৰতিটো অষ্টম মৌল মৌলৰ ধৰ্ম প্ৰতিটো অষ্টম মৌল আঠ নম্বৰ মৌলৰ ধৰ্ম প্ৰথম মৌলৰ সৈতে অৰ্থাৎ মৌলবোৰক পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজালে প্ৰতিটো অষ্টম মৌলৰ ধৰ্ম প্ৰথম মৌলৰ সৈতে একে। এইটোকে কোৱা হয় নিউলেন্সৰ অষ্টসূত্ৰ, নিউলেন্সৰ অষ্টসূত্ৰ। গতিকে আমি আমি যদি লিখাৰ কাৰণে এইটো এনেকৈ আমি লিখিম, অষ্টসূত্ৰটো আমি এনেকৈ লিখিম। গতিকে কথা হ'ল যে নিউলেন্সৰ অষ্টসূত্ৰটো কাৰ বেচিছত লিখা হৈছে, যে পাৰমাণৱিক ভৰৰ বৰ্ধিত ক্ৰমত সজাইছিলে, সেইটোৱে আছিলে নিউলেন্সৰ অষ্টকৰ সূত্ৰৰ মেইন ভিত্তি, ঠিক আছে। এতিয়া মই কোৱাৰ নিচিনাকৈ যে নিউলেন্সেও কিছুমান সফলতা লাভ কৰিছে বাৰু, আপ টু কেলছিয়ামলৈকে ধুনীয়াকৈ প্ৰযোজ্য হৈছিলে, কিন্তু কেলছিয়ামৰ পিছত মৌলবিলাকৰ মানে এই ধৰ্মৰ মতে নহয়, নিমিলে। গতিকে মানে সফলতাও আছে বিফলতাও আছে, আমি এটা এটাকৈ লিখিম। প্ৰথমে লিখিম আমি মেৰিটছ, সফলতা, নিউলেন্সৰ অষ্টসূত্ৰৰ সফলতা, মেৰিটছ। নম্বৰ ওৱান, তেখেতে অৰ্থাৎ নিউলেন্সেই প্ৰথম বিজ্ঞানী যিয়ে মৌলবিলাকৰ ধৰ্ম তাৰ পাৰমাণৱিক ভৰৰ লগত সম্পৰ্ক থকা বুলি প্ৰমাণ কৰি দেখুৱাইছিল। মৌলবিলাকৰ ধৰ্ম অৰ্থাৎ মৌলবিলাকৰ পাৰমাণৱিক ভৰ আৰু মৌলবিলাকৰ ধৰ্মৰ লগত এটা সম্পৰ্ক স্থাপন কৰিছিল তেখেতে, অৰ্থাৎ মৌলৰ পাৰমাণৱিক ভৰ আৰু মৌলৰ পাৰমাণৱিক ভৰ আৰু মৌলৰ ধৰ্মৰ বা সিহঁতৰ মৌলৰ ধৰ্মৰ মাজৰ সম্পৰ্ক ৰিলেশ্যন এটা স্থাপন কৰিছিল, সম্পৰ্ক স্থাপন কৰিছে, সম্পৰ্ক স্থাপন কৰিছে। এইটো হৈছে এক নম্বৰ।
দুই নম্বৰ সফলতা হৈছে নম্বৰ টু পাতল মৌলবিলাক পাতল মৌলবোৰক মৌলবোৰক আপ টু কেলছিয়ামলৈকে তাৰমানে কেলছিয়ামলৈকে পাতল মৌলবোৰক আপ টু কেলছিয়ামলৈকে শ্ৰেণীবিভাজন শ্ৰেণীবিভাজন কৰিছে আৰু এইটো ধুনীয়াকৈ মিল খাই গৈছে এইটো এটা তার সফলতা তিন নম্বর সফলতা হচ্ছে আটাইতকৈ ইম্পর্টেন্ট সেইটো হৈছে পর্যাবৃত্ততা পর্যাবৃত্ততা ধারণা পর্যাবৃত্ততার ধারণা আগবঢ়াইছিল কি পর্যাবৃত্ত ধারণা আগবঢ়াইছিল অলপ পিছত ব্যাখ্যা কৰি আছো তেখেতেই প্রথম বিজ্ঞানী যি এটা ইম্পর্টেন্ট কথা কৈছিলে যে মৌলবিলাকৰ ধর্ম পর্যাবৃত্তভাৱে সলনি হয় পর্যাবৃত্ত মানে পেরিওডিসিটি মানে এনেকুৱা পর্যাবৃত্ত মানে এটা রেগুলার ইন্টারভেলৰ পিছত এটা নির্দিষ্ট সময়ৰ ব্যৱধানত বা নির্দিষ্ট মৌলৰ পিছত মৌলবিলাকৰ ধর্ম হয় একেধৰণৰ হয় একেধৰণৰ মৌলৈ হয় নহলে মৌলবিলাকৰ কিছুমান ৰাসায়নিক ধর্ম বা কিছুমান ভৌতিক ধর্মৰ কমি যায় নহলে কিছুমান মানে ক্রমাগতভাবে বা মানে এটা রেগুলার প্যাটার্নত কমি যায় নহলে এটা রেগুলার প্যাটার্নত বাড়ি যায় এটা নির্দিষ্ট মৌলৰ পাছত এটা নির্দিষ্ট ব্যবধানৰ পাছত মৌলবিলাকৰ ধর্ম হলে একে থাকে নহলে মৌলবিলাকৰ ধর্ম কিবা এটা কমি যায় বা নহলে মৌলবিলাকৰ ধর্ম কিবা এটা ধর্ম বাড়ি যায় তেনেকুৱা ধৰণৰ হয় তেনেকুৱা ধৰণৰ প্রপার্টি কি কোৱা হয় পর্যাবৃত্ততা বুঝি পাইছা কথাটো মই আকৌ ৰিপিট কৰোঁ কাৰণ এই বস্তুটো এই পিছৰ বিজ্ঞানীসকলক বহুত সেইটো দিশত কাম কৰি আজি সাকচেছ হৈছে বা সফলতা লাভ কৰিছে যে মৌলবিলাকৰ পৰ্যাবৃত্ততা মানে যে মৌলবিলাকৰ এটা নিৰ্দিষ্ট ব্যৱধানৰ পিছত মৌলবিলাকৰ ধৰ্ম হলে একে থাকে নহলে কিছুমান ধৰ্ম বাঢ়ি যায় নহলে কিছুমান ধৰ্ম একেটা পেটাৰ্ণতে কমি যায় নহলে কিছুমান ধৰ্ম একেটা পেটাৰ্ণতে বাঢ়ি যায় তিনিটা পচিবল হ'ব পাৰে একেধৰণৰ থাকিব পাৰে কিছুমান ধৰ্ম একে পেটাৰ্ণতে বাঢ়িও যাব পাৰে কিছুমান ধৰ্ম একে পেটাৰ্ণত কমিও যাব পাৰে চ' এই প্ৰপাৰ্টিটোকে কোৱা হয় পৰ্যাবৃত্ততা এই ধাৰণাটো তেখেতে আগবঢ়াইছিল যেনেকৈ নিউলেন্সত মই কৈছিলোঁ যে আমি পাইছিলোঁ যে লিথিয়াম তাৰপিছত আছিলে ছোডিয়াম তাৰপিছত আছিলে তলত এনেকুৱা আছিলে পটেচিয়াম মোটামুটি অষ্টম আঠ নম্বৰ মৌলতো তেনেকুৱা ধৰণৰ লিথিয়াম ছোডিয়াম পটেচিয়াম এনেকৈ আহি গৈছিলে তাৰমানে এই তিনিওটাৰ যোজ্যতা এক লিথিয়ামৰ যোজ্যতা ওৱান পটেচিয়াম ছোডিয়ামৰ যোজ্যতা ওৱান পটেচিয়ামৰ যোজ্যতা ওৱান চ' এইটোৰ একেই ধৰ্ম একেই কিন্তু যদি আমি আকাৰৰ ফালৰ পৰা চাওঁ এটা বাঢ়ি গৈ আছে লিথিয়াম তাতকৈ ছোডিয়াম তাতকৈ অলপ ডাঙৰ তাত পটেচিয়াম আৰু অলপ ডাঙৰ মানে এটা আৰু এটা ধৰ্ম বাঢ়ি গৈ আছে এটা নিৰ্দিষ্ট পেটাৰ্ণত বাঢ়ি গৈ আছে আৰু যোজ্যতা চবৰে ওৱান বা গোটেইকেইটা ধাতু গতিকে এনেকুৱা ধৰণৰ প্ৰপাৰ্টিক কোৱা হয় পৰ্যাবৃত্ততা এটা নিৰ্দিষ্ট ব্যৱধানৰ মূৰে মূৰে মৌলবিলাকৰ কাৰণে পেৰিয়ডিচিটি হয় পৰ্যাবৃত্ততা হয় এই ধাৰণাটো প্ৰথমে আগবঢ়াইছিলে নিউলেন্সে চ' এইখিনি আছিলে নিউলেন্সৰ সফলতা ইয়াৰ পিছত আমি ডিমেৰিটছ মানে সীমাবদ্ধতা আলোচনা কৰিম নিউলেন্সৰ সীমাবদ্ধতা নম্বৰ ওৱান কেৱল কেলছিয়ামলৈকেহে অষ্টকৰ সূত্ৰটো প্ৰযোজ্য আছিলে কেৱল কেলছিয়ামলৈকে বা পাতল মৌলৰ কাৰণেহে প্ৰযোজ্য আছিলে লৈকে প্ৰযোজ্য এইটো এটা ডিমেৰিটছ এইটো এটা সীমাবদ্ধতা এক নম্বৰ অসুবিধা দুই নম্বৰ অসুবিধা হৈছে কি সীমাবদ্ধতাটো আছিল যে নিউলেন্সৰ সময়ত তেখেতৰ সময়ত মোটামুটি 56 মৌল আৱিষ্কাৰ হৈছিল আৰু তেখেতে ভাবিছিল আৰু ভৱিষ্যতে কোনো মৌল আৱিষ্কাৰ নহ'ব এইটো এটা সীমাবদ্ধতা আছিলে তেখেতৰ মানে লিমিটেশ্যন আছিলে যে ভৱিষ্যতে কোনো মৌল আৱিষ্কাৰ হ'ব বুলি ভবা নাছিলে ভৱিষ্যতে কোনো মৌল আৱিষ্কাৰ
হ'ব বুলি ভবা নাছিল। এইটো এটা অসুবিধা, এইটো এটা ডিমেৰিট। অৱশ্যে পিছত পৰৱৰ্তী সময়ত বহুত মৌল আৱিষ্কাৰ হ'ল আৰু যিবিলাকৰ স্থান নিউলেন্সৰ অষ্টকৰ সূত্ৰই ব্যাখ্যা দিব পৰা নাই বা জাগা স্থান দিব পৰা নাই, সেইটো এটা খালী ঠাই ৰখা নাছিলে। যেনেকৈ হেলজেনসমূহ সেই সময়ত আৱিষ্কাৰ হোৱা নাছিলে, হেলজেনসমূহৰ পাৰমাণৱিক ভৰ মানে লিথিয়াম আৰু ঠিক প্ৰথমটো আছিলে হাইড্ৰজেন আৰু লিথিয়ামৰ পিছ মাজত আছিলে, গতিকে হাইড্ৰজেনৰ পিছত আহিছিলে লিথিয়াম, গতিকে তাৰ মাজত কোনো স্থানো নাছিলে, কোনো গেপ নাছিলে। চ' সেইটো এটা সীমাবদ্ধতা। তিনি নম্বৰ সীমাবদ্ধতা হৈছে যে তেখেতে মই গোটেইখিনি নিউলেন্সৰ অষ্টকৰ সূত্ৰটো গোটেইখিনি দিয়া নাই, তোমালোকৰ বুকছত আছে চাই ল'বা, তেখেতে একেটা স্তম্ভতে কেতিয়াবা দুটা মৌলো ৰাখিছিল, কিন্তু খালী দুটা মৌলো ৰখাই নহয়, কেতিয়াবা দুটা মৌলো ৰাখিলেও সিহঁতৰ ধৰ্ম বাকী মৌলবিলাকৰ লগত মিলা নাছিলে। তাৰমানে আমি ক'ব পাৰোঁ যে কেৱল একেটা স্তম্ভত দুটা মৌলৰ ৰাখিছিল, ৰখাৰ উপৰিও দেই দুটা মৌল ৰখাৰ উপৰিও সিহঁতৰ ধৰ্মৰ মিল নাছিল। কাৰণ কেলছিয়ামলৈকে ঠিকে আছিলে, তাৰপিছত যেতিয়া গধুৰ মৌলবিলাক আৱিষ্কাৰ মানে ব্যৱহাৰ কৰিছিলে, গধুৰ মৌলবিলাকৰ কাৰণে অষ্টকৰ সূত্ৰ যেতিয়া ব্যৱহাৰ কৰিছিলে, তেতিয়া দেখা গৈছিলে এটা জেগাত তেখেতে মানে কবাল্ট আৰু যেনে দিব পাৰোঁ, আমি এক্সাম্পল হিচাপে দিব পাৰোঁ, যেনে কবাল্ট চি অ' আৰু নিকেলক, আৰু নিকেল কবাল্ট আৰু নিকেলক একেটা স্তম্ভত ৰাখিছিল। কবাল্ট আৰু নিকেল তোমালোকে বুকছত চালে পাই যাবা যে কবাল্ট আৰু নিকেলক তেখেতে প্ৰথম স্তম্ভতে চাহ স্তম্ভতে ৰাখিছে, কিন্তু চাহ স্তম্ভত বাকী যিবিলাক মৌল আছে, হাইড্ৰজেন আছে, ফ্লোৰিন আছে আৰু ক্লোৰিন আছে, সেইবিলাক অধাতু, কিন্তু কবাল্ট আৰু নিকেল ধাতু, আৰু কবাল্ট আৰু নিকেলৰ ধৰ্মৰ লগত বাকীবিলাক মৌলৰ ধৰ্মৰ মিল নাছিলে। তাৰমানে দুটা ধৰণৰ আছিলে যে একেটা স্তম্ভ দুটা মৌলৰ ৰাখিছিল, সেইটো এটা সীমাবদ্ধতা। তাৰ উপৰিও খালি ৰখাই নহয়, একে দুটা মৌলৰ ধৰ্ম বাকী মৌলবিলাকৰ লগত ধৰ্মৰ মিলো নাছিল, গতিকে এইটো এটা আৰু এটা সীমাবদ্ধতা, নিউলেন্সৰ অষ্টকৰ সূত্ৰ সীমাবদ্ধতা। চ' এনেকেই নিউলেন্সৰ অষ্টকৰ সূত্ৰটো পিছৰ পৰ্যায়ত বিফলতা বা ফেইল কৰিলে পিছৰ বিজ্ঞানীসকলে এইটো একচেপ্টেবল নহ'ল, যদিও ই এটা উল্লেখযোগ্য এটা অৱদান আছিলে মৌলবিলাকৰ শ্ৰেণী বিভাজনৰ ক্ষেত্ৰত। গতিকে ইয়াৰ পৰৱৰ্তী পৰ্যায়ত আৰু কিছুমান বিজ্ঞানীয়ে সেই সময়তে প্ৰায় একেই সময়তেই আৰু এজন বিজ্ঞানীয়ে বহুত ইম্পৰ্টেণ্ট বিজ্ঞানী মেণ্ডেলিফ নামৰ এজন বিজ্ঞানীয়ে এই বিষয়ত কাম কৰি তেখেতে বহুত পৰিমাণৰ মানে কৃতকাৰ্যতা লাভ কৰিছিলে। গতিকে ইয়াৰ পিছৰ পৰ্যায়ত সেইবিলাক আমি আলোচনা কৰিম। আজিলৈ মই ইয়াতে সামৰিবলৈ মানে ইচ্ছা কৰি আছোঁ, যে গতিকে মই ভাবোঁ যে তোমালোকে মোটামুটি ক্লাছটো খুব ধুনীয়াকৈ বুজি পাইছা, আৰু যদি কিবা অসুবিধা থাকে মই কমেণ্ট ছেকশ্যনত নিশ্চয় কমেণ্ট কৰিবা আৰু ভিডিঅ'টো লাইক কৰিবা, শ্বেয়াৰ কৰিবা, যাতে অসমৰ প্ৰতিটো চুকে কোণে মোৰ ভিডিঅ'